মাজলো নিখা কলিয়াবর নহৰু বস্তিত ভয়ংকৰ পথ দুৰ্ঘটনা মহিলা শিশু সহ তিনিজনকৈ তিতাত নিহত গুৰুতৰভাৱে আহত আন তিনিজন নহৰু বস্তিত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনাটি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ৰখাই থোৱা ট্ৰাকখনত বাহনে প্ৰচণ্ড খুন্দা মৰাৰ ফলতে হুকাভৰ দুৰ্ঘটনাটি সংঘটিত হয় দুৰ্ঘটনাত বাহনখনৰ সন্মুখত সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰে দুৰ্ঘটনাটোত নাজমা বেগম এলিছা হাজৰিকা আৰু নয়ন বৈশ্য নামৰ তিনিজনকৈ নিহত হৈছে গুৰুতৰভাৱে আহত হৈছে এলিনা বেগম আহমেদ হুছেইন আৰু লতিফা বেগম নামৰ তিনিজন নিহত নয়ন বৈশ্যৰ ঘৰ নলবাৰীত আৰু আন আহতসকল নিহতসকল যোৰহাট পুলিবৰৰ বুলি জানিব পৰা গৈছে ফলে তিনিটা বছৰ সম্পূৰ্ণ নহল উদাৰ বন্দৰ শিলচৰ কুম্ভীৰগ্ৰাম ভি আই পি পথ মন্ত্ৰীও বদলি হ'ল কিন্তু বৰ্তমানেও সম্পূৰ্ণ নহল এই ভি আই পি ৰোডটো বিধ্বস্ত পথৰ বাবে এই পথটোত প্ৰতিদিনে সংঘটিত হৈছে দুৰ্ঘটনা এই পথেদি যাত্ৰা কৰিব লাগে শিলচৰ বিমানবন্দৰলৈ উল্লেখযোগ্য যে 2017 চনত এই পথটোৰ আধাৰশিলা স্থাপন কৰিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 2019 চনত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি 2020ৰ মাৰ্চত মেৰামতিৰ কাম সম্পূৰ্ণ হ'ল বুলি প্ৰতিশ্ৰুতিও দিছিল কিন্তু বৰ্তমানেও সম্পূৰ্ণ নহ'ল উদাৰ বন্দৰ ভি আই পি ৰোডটো এতিয়া প্ৰশ্ন হ'ল নিৰ্বাচনৰ পিছত সম্পূৰ্ণ হ'ব নেকি এই ভি আই পি পথ শীঘ্ৰে পথটো মেৰামতিৰ কাৰণে বিভাগীয় মন্ত্ৰীৰ হস্তক্ষেপ কামনা কৰিছে স্থানীয় ৰাইজে